আৰক্ষীৰ জালৰ কুইখাত বগা দক্ষিণ কামৰূপৰ গুলিৱা কাণ্ডৰ মাষ্টাৰ মাইণ্ড বগা আতক বগাৰ সহযোগী টেকেলি যোৱা এক আগষ্টত দক্ষিণ কামৰূপৰ বিজয়নগৰত সংঘটিত হৈছিল ব্যৱসায়িক গুলিওৱাৰ এক ঘটনা নাম্বাৰ প্লেটবিহীন মটৰচাইকেলত অহা দুই দুৰ্বৃত্তই গুলিয়াই হত্যাৰ চেষ্টা কৰিছিল ব্যৱসায়ী প্ৰবন কুমাৰ আগৰৱালাক লুটি নিছিল বৃহৎ পৰিমাণৰ ধন ঘটনা সংঘটিত হোৱাৰ পিছতেই তৎপৰ হৈ পৰে আৰক্ষী দক্ষিণ কামৰূপৰ কালাতুলি পথাৰত নিশা চলা কামৰূপ আৰক্ষীৰ অভিযানত ৰাইজৰ সহযোগত আটক কৰিবলৈ সক্ষম হয় কুখ্যাত বগা আৰু সহযোগী টেকেলি বিজয়নগৰ অসম ষ্টৰ যিটো ৰবাৰী কাণ্ড হৈছিল দুজন ব্যক্তিয়ে আহি দোকানৰ মালিকক পিষ্টল দেখুৱাই মানে টকা লুট কৰাৰ চেষ্টা কৰিছিল তেনেকুৱা জড়িত দুজন ব্যক্তিক আমি এজন বগা উৰফে আনোৱাৰ আৰু আনজন হৈছে টেকেলি উৰফে তফিকুল এই দুজনক আমি কাৰায়িত্ব কৰিব পাৰোঁ তেওঁলোকৰ পৰা আমি তেওঁলোকে ব্যৱহাৰ কৰা যিটো পিষ্টল আৰু মৰণাস্ত্ৰ যিবিলাক ডেগাৰ আছে আৰু তাত ব্যৱহৃত মানে যিবিলাক বস্তু আছে সেইবিলাক আমি সকলোবিলাক উদ্ধাৰ কৰিব পাৰোঁ আটকাধীন এইটো বগাই চলাইছিল হত্যাৰ অপচেষ্টা হত্যাকাৰী এনেদৰে আত্মগোপন কৰি আছিল শহুৰেকৰ ঘৰত অৱশেষত ছয়গাঁও আৰু বিজয়নগৰ আৰক্ষীৰ অভিযানত নজাই সজীৱ গুলীসহ আটক বগা আৰু টেকেলি সম্প্ৰতি অধিক তথ্যৰ বাবে আৰক্ষীয়ে দুইটাৰে ওপৰত ৰাখিছে তদন্ত আজাৰাৰ পৰা নৱজিৎ শৰ্মা আৰু গৰৈমাৰীৰ পৰা জামিৰাল আলী হাছান ৰিপৰ্ট ঈশান নিউজ